girlfriend বুলি ভাবছিল আপোনালোকে ৱাও চকৰি ৱাও হেল্লো ফ্ৰেণ্ডছ ৱেলকাম বেক মাই ইউটিউব চেনেল ৱাচ এগেইন ফৰ ডাঙৰ লৰছলে পুৰুখৰ মহিলাকবিতে সকলোকে স্বাগতম জানিছো মোৰ ইউটিউব চেনেললৈ মানে মই নভৱ কাম মানে এজনে মোক দেনে ভিডিঅ দিয়াৰ কাৰণে মানে ভাবিব লগা বাধ্য হল আৰু ভিডিঅটো কি আপোনালোকক মানে অলপ পিছত জনাই আছো মানে হি যে মোক ইমান মানে ভাবিবৰ কাৰণে বাধ্য কৰাই দিছে নহয় ইমানখিনি মই নিজকে ভবা নাছিলোঁ যিমান যিয়ে নহওক কিয় তাৰ কাৰণে থেংক ইউ যোনে মোক এই ভিডিঅ'টো পঠাই দিছে কাৰণ ইমান লেভেলত যদি ভাবিছে তেতিয়াহ'লে মোৰ কিবা নহয় কিবা এটা আছে ন ভিতৰত আজিৰ পৰা প্ৰায় ৰেগুলাৰ ভিডিঅ' দিব চেষ্টা কৰিম দুই তিনিদিনমান মূৰে মূৰে মই ভিডিঅ' এতিয়া মানে দিব চেষ্টা কৰিম আপোনালোকক মানে নৰ্মেল ভ্লগে আপোনালোকক মানে দি থাকিম আৰু এতিয়া ভিডিঅ'টো আপোনালোকক দেখুৱাই আছোঁ ইনষ্টাত পঠাই দিছে প্ৰথমতে যাব লাগিব মেছেজত মেছেজত গ'লোঁ আৰু ভিডিঅ'টো হৈছে এইটো মানে তাৰ মতে হৈছে মানে ভ্লগাৰ বিলাকে আজিকালি একদম খোৱাটো লোৱাটো হাগাটো মুঠতে এনেকুৱা মানে ভ্লগ বনাই বনাই দি থাকে কি ধৰণৰ ভাবি কিনে মোক ভিডিঅ'টো দিছে যিমান যেনেকে নহওক মানে মোৰ মনত ভালহে আইডিয়া হ'ল আৰু তাৰ মানে মোক ইমান ভ্লগাৰ বুলি ভাবিছে আৰু ভ্লগাৰ বুলি ভবাৰ লগে লগে মই এতিয়া সদায় কণ্টেণ্ট হ'লেও নহ'লে মানে ডেইলি মানে মই কি কৰোঁ কি নকৰোঁ সেই ভ্লগৰ জৰিয়তে মানে দেখাব চেষ্টা কৰিম যিমান যে নহওক কিয় তো থেংক ইউ ভিডিঅ' যে পঠাই দিছা মোক আৰু এইখিনি যে ভাবছা এতিয়া মই মানে নহয় আমি মোৰ লগত আছে ইয়াৰ বাবু এইফালে কিবা ফটো চটো উঠি আছে বাকী যিয়ে নহওক আজি ক'ত যাম ক'ত নাযাম মানে একো ভবাই নাছিলোঁ কিন্তু হঠাৎ মানে আমাৰ ডিচিজন হ'ল মানে মেঘালয়ত যাম ধুনীয়া ঠাইত যাম আমি এনেকুৱা কি অলপ ফিডবেকত দেখাই পাইছে তো তাতে যাই আছোঁ আমি এতিয়া মানে বৰ্তমান নাম নকওঁ এতিয়া বৰ্তমান নেশ্যনেল হাইৱে আৰু এই নেশ্যনেল হাইৱেৰ পৰা ইপিনে যাব লাগিব আৰু সিপিনে গ'লে মানে মেঘালয় মেঘালয়ত যাম এতিয়া এইকেইদিন মানে বহুতেই বৰষুণ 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 যোৱাকালিৰ পৰা মানে ৰ'দ দিয়া আৰম্ভ কৰি দিছে ইমান গৰমত আমি মেঘালয়তে অলপ ফুৰি আহোঁ তো ঠিক আছে যাওঁ ব'লক ৱাও চকৰি বাবু ভিডিঅ' বনাইছে আৰু এইফালে চানা মেঘকেইটা চালিয়া হৈ আছে মেঘালয়ত সোমোৱাৰ লগে লগে সেই বস্তুটো আহি যায় যিটো বস্তু মানে আমি বিচাৰি আহোঁ আগত ভাই মজা আৰু ফাইনেলি এতিয়া আমি ইণ্টাৰ কৰিলোঁ মানে এণ্ট্ৰি কৰিলোঁ মেঘালয়ত আৰু এইফালৰ পৰা আহিছোঁ আৰু যাম আমি এইফালে ৱাও মানে আপোনালোকে বেকগ্ৰাউণ্ডটো অহাৰবোৰ দেখি আপোনালোকে গম পাইছে চাগে মানে আমি এতিয়া মেঘালয়ত এণ্ট্ৰি কৰিছোঁ তো ইয়াত আমি ৰখি নাথাকো মানে বেছি দেৰি কৰিব নোৱাৰোঁ কাৰণ আমি বহুত লেটকৈ আহিছোঁ অলৰেডি তো বেছি দেৰি নকৰোঁ আৰু তাৰমানে আমি যাম আৰু ইয়াৰ বাইক চাইক ৰেডি আৰু বাবু গৈছে কিবা কিবি কিনব আৰু তো তাতে কিবা কিনি খাবৰ কাৰণে কিবা কিনি লৈ কিনে আমি যাম তাতে ক'ত যাম সেইটো আপোনালোকক পিছত দেখুৱাই আছোঁ ইপিনে গালা চালা উঠাই আছে ৱাও ৰাস্তাৰ হালাত মানে হাণ্ড্ৰেডৰ ভিতৰত 95% আহি পালোঁ মাত্ৰ 5% বাকী আছিল আৰু 5% বাকীতে ৰাস্তাটো এয়া এতিয়া মানে ভাবি আছো যাম নে নাই এতিয়ালৈকে মানে একদম ৰাস্তাটো বেয়া বেয়া বেয়াই তো ফাইনেলি ডিচিজন ল'লোঁ আমি যাম আপোনালোকৰ কাৰণে এয়া ৰাস্তাৰ মাজেতে মানে বাইকটো যিমান দূৰ যায় চেষ্টা কৰিম আমি আপোনালোকক মানে যাই কিনে দেখাবৰ কাৰণে আৰু জছটো কেৱল আপোনালোকৰ কাৰণে তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এনেকুৱা মানে একদম খাতাৰনাক খাতাৰনাক ৰাস্তাত যাই যায় আপোনালোকক দেখুৱাই থাকিবৰ কাৰণে মানে জছটো আহিব আৰু তো চাই থাকক এই ৰাস্তাদি যাম চলো ফাইনেলি পাৰ কৰিলোঁ ৰাস্তাটো কিন্তু এটা ভাল খবৰ মানে ৰাস্তাটো এইখিনিয়ে মাত্ৰ বেয়া আগত একদম মানে পিনপিনীয়া ৰাস্তা মানে পিছত এটা মানুহ সুধিছিলোঁ আৰু অলপতে মানে আগত ৰাস্তাটো একদম বঢ়িয়া আৰু ইয়াৰ বাবু যাই আছে খোজকাঢ়ি খোজকাঢ়ি কাৰণ উপায়তো নাই না আৰু ইয়াৰ চাওক না দৃশ্য অ' মাই গড এনেকুৱা দৃশ্য আহি কেনে মানে আধৰুৱাকৈ কেনেকুৱা যাম ন তো আৰু 95% আহিছোঁ যিহেতু 5% আছে বাকী তো আৰু কি যামে আৰু ৰাস্তাত আহি থাকোঁতে কি দেখাবলৈ জানা এয়া চাওক এইটো পাইপ ফুটি ওলাই গৈছে অ' মোৰ মোবাইলটো এইকেইদিন কিবা হৈ আছে মানে হেং মাৰা হৈ আছে কেমেৰাটো অপেনে নহ'ব নোখোজে আৰু ৰাস্তাটো তেতিয়া কৈছিলে তাৰ পৰা ভাল বোলে কিন্তু ইয়াৰ পৰা আৰু বেয়া দেখা পালোঁ কি কৰোঁ আহিছোঁ যেতিয়া চলো ফাইনেলি আহি পালোঁ বহুত ষ্ট্ৰাগল পাৰ কৰি আহিলোঁ সেনেকুৱা লাগিল ইটো হৈছে গেট আৰু বতৰটো একদম মানে বতৰটো একদম সেমেকা সেমেকা হৈ গৈছে তো বৰষুণ দিব নেকি ক'ব নোৱাৰোঁ আৰু ইয়াতে আছে কেইটামান দোকান মানে ইয়াতে বজাৰ চজাৰো হৈ চাগে বাট ক'ব নোৱাৰোঁ জানুৱাৰী আৰু ডিচেম্বৰত অলপমান বেছি হয় আৰু অহা যোৱা মানুহ আৰু ফাইনেলি আহি পালোঁ সেইটো জেগাত চাওক গজা মচ্ছৰ এতিয়া
ไฮยัดจำไฮยัดหน่อยเอ็งจะบอกอะไรอยู่ไปอะไรกันเลยโอ้ไฮอ่าฮู้ฮู้ฮู้มาจ้าโอ้เราไปดูแลอีกบ้างลูกไปดูจักรไปเลยสักโอ้ my godโอ้โอ้จ้าโอ้จ้าเดียวย้าฮ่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 าไปยังใจกันนะอัลลอฮ์มันเรียกครูตอนที่ใจกันอัลลอฮ์มันเรียกครูบาลโว่แต่ทำไมถึงทำได้อีฟัลเลสเรสเฮาส์อะไรปีนี้แบบก็จะไม่น่าจะรู้อีปีนี้แต่ดอลลงก์เสร็จอะไรดอลลงก์ที่เอ็นเคจะบ่บารีอาทิตย์ละก็เด็กคอยดีลุติพี่อะอะไรมันเนี่ยบทอุติมันที่นู่นเหรอฮิตุรุกันเนี่ยมันอีฟัลเลสจะบ่อิจฉาก็ร้านไหนอารมณ์ที่ฟ้าเลยจวารพิเศษจะที่บริโภคนี่เอกดมอาเหตุที่เลยโมบายสบายก็เตะจิกิจะบ่ที่การนั้นมีมันดังอ๋อริกส์ลบบิสโซระไหนการที่การีมันดูนะเอตัดจีบโมบายละเซที่ตัวจะที่มันจิกิจะที่ที่เลยคีโอบอรูอัปนั่นแล้วก็วิดีโอดีบอยนวารินตัวที่การนี้ที่ฟ้าเลยน่าจะจุดที่บอตรถผ่านห้อยที่จะตัวจวาเดี๋ยวเลยห้อยปัดที่จะบอตรถเนี่ยบริโภคซิบที่อายุถอดเซตัวที่ตัวการนั้นที่ฟ้าเลยน่าจะตอนที่ฟ้าเลยจวาแล้วก็เลยอาหัตเต้บ่ฮดไทม์เลยแกอาทักতো ইয়াতে অলমান রেস্ট টেস্ট করে মানে জামৰ ঘৰত মানে ভিডিওটো হিতৰ গানে বনাইছো যে এখন মই এটা ভিডিও সেন্ড কৰছে যে ভিডিও সেন্ড কৰা পিছত মানে চালো চোৱাৰ পিছত আৰু হেই ভিডিওটো আৰু তো তাতে ভাবিলো মানে মোক যদি এনেকা ব্লগারে মানে ব্লগার বুলি ভাবে তো কিয় না মই ভাবিছো তো ডেইলি ব্লগ দিম যেতিয়া মোক হাগা মুতাৰ ভিডিও সেন্ড কৰছে তো মোক সেইটো লেভেলত ভাবছে আৰু তে হাগা মুতাৰ ভিডিও বনোৱা বুলি তো হাগা মুতাৰ নবনা একচুৱেলি ডেইলি ব্লগতো ডেইলি ব্লগ তো মই দিবৰ কাৰণে চেষ্টা কৰিম কিন্তু 3-4 দিন মান মুৰে মুৰে মানে 3-4 দিন মান পিছতে মই এটা ব্লগ 3-4 দিন মান পিছতে এটা ব্লগ দিবলৈ চেষ্টা কৰিম তো ঠিক আছে চাই থাকক বৰ্তমান আহি পালো কি আছিল দা কথা কথি বৰ্তমান আহি পালো কথা কথি একদম ঘূৰি আহি পালো আৰু তে যাইকেন অলপ ঠাণ্ডা লাগিছিল আৰু এখিনি হাতে অলপমান গৰম লাগি গৈছে আৰু গৰম লাগা লগে লগে এটা কি স্টিং খাই লৈ এতিয়া যোৱাবাৰ ভিডিঅত আপোনালোকে কৈছিল যে মানে এটা মনোবত চলি গৈছিল তো তাকে গাৰ্লফ্ৰেণ্ড বুলি ভাবছিল আপোনালোকে তো আপোনালোকে ইমান যে ভাবছে এইটো হুলিয়া চাই কিনে আপোনালোকক লাগছে নেকি যে মোৰ মানে গাৰ্লফ্ৰেণ্ড হ'ব পাৰে বাকী যেন হওক আপোনালোকে ইমানখিনি ভাবছে তো সেইটোৰ কাৰণে বহুত ধন্যবাদ তো আপোনালোকক জনাই দিওঁ যে সেইটো মোৰ গাৰ্লফ্ৰেণ্ড আছিল এইটো মোৰ ডাঙৰ বাইদেউৰ ছোৱালী আছিল তো সেনেকৈ মানে ঘূৰি ফুৰোঁ যে গাৰ্লফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড চকৰত নপৰোঁ আৰু আজিকালি মানে কিনো আৰু গাৰ্লফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড চকৰ পৰি থাকিম তো মই যদি যাওঁ অকল ফ্ৰেণ্ডকেইটাৰ লগতে যাওঁ তো ফ্ৰেণ্ডকেইটাৰ লগতে যাওঁ ক'ৰবাত যদি আপোনালোকে দেখাও পাই যাওঁ সেইটো ফ্ৰেণ্ডেই হ'ব তো যেতিয়া মানে গাৰ্লফ্ৰেণ্ড হয় তেতিয়া আপোনালোকক মানে ইউটিউবতে ৰিভিউ কৰি দিম আৰু আপোনালোকক মনে মনে নুঘূৰাওঁ।